গ্ৰীষ্মকালীন অধিৱেশন আৰু সমান্তৰালকৈ প্ৰতিবাদ ধৰ্ণা প্ৰতিবাদৰ কাৰ্যসূচী ইতিমধ্যে আৰম্ভ হৈছে। দিছপুৰ লাষ্ট গেট উত্তাল কৰিছে প্ৰতিবাদে। বিধানসভাৰ অধিৱেশন আৰম্ভ হোৱাৰ লগে লগে বিধানসভাৰ গ্ৰীষ্মকালীন অধিৱেশনৰ প্ৰথম দিনাখনেই প্ৰতিবাদ দিছপুৰ লাষ্ট গেটত। বিভিন্ন দল সংগঠনে সাব্যস্ত কৰিছে প্ৰতিবাদ। আৰু আমাৰ সাংবাদিক স্মৃতা ৰাণী ডেকা দিছপুৰ লাষ্ট গেটত আছে। আমি পোনপটীয়াকৈ গৈছোঁ স্মৃতাৰ ওচৰলৈ। স্মৃতা, যিহেতু আজিৰ পৰা আৰম্ভ হৈছে গ্ৰীষ্মকালীন অধিৱেশন আৰু তাৰ বাবে এতিয়া লগে লগে হৈছে দিছপুৰ লাষ্ট গেট উত্তাল দল সংগঠনে, আৰু তেওঁলোকৰ যিসমূহ দাবী আছে এই দাবী লৈ তেওঁলোকে প্ৰতিবাদ সাব্যস্ত কৰিছে। ইতিমধ্যে দুটাকৈ দল আহি উপস্থিত হৈছে আৰু তেওঁলোকৰ এই প্ৰতিবাদ সাব্যস্ত কৰিছে, তেওঁলোকৰ দাবীত ইতিমধ্যে উল্লেখ কৰিছে। ইতিমধ্যে ইয়াত দেখিবলৈ পোৱা গৈছে তেওঁলোকৰ যি দাবী আছিল এই দাবী লৈ এই ধৰণে প্ৰতিবাদ সাব্যস্ত, আৰু আমি তেওঁলোকৰ সৈতে পোনে পোনে কথা পাতিবলৈ চেষ্টা কৰিম। তেওঁলোকৰ মূল দাবীকেইটাৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম। আৰু আপোনালোকৰ মূল দাবীসমূহ কি কি অনুৰোধ কৰাইছো এই তিনিটা বিষয় লৈ পেলাই আমি এই ইয়াত নামিছো। মূল দাবী তিনিটা, অৰ্থনৈতিক স্বাধীনতা যিটো ভোটাৰশ্বিপ দাবী বুলি কয়, ভোটাৰশ্বিপৰ এখন প্ৰস্তাৱ ইয়াৰ পৰা অসম বিধানসভাৰ পৰা এখন প্ৰস্তাৱ পাছ কৰিব লাগে, কাৰণ 2005 চনত বৰ্তমানৰ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়াই নিজে চহী কৰিছে তাত, আৰু 2011 চনৰ 2 ডিচেম্বৰ তাৰিখে পাৰ্লিয়ামেণ্টাৰী কমিটিয়ে পাছ কৰি দিছে যে প্ৰতি নাগৰিকৰ প্ৰতি মাহৰ 6,000 টকা প্ৰাপ্য আজি উলিয়াই দিব লাগে। যদি এই টকাটো পোৱা হ'লে আজি বানপানীৰ নামত যিমানবিলাক মানুহ কক বকাই আছে, ভিক্ষা খোজা যিটো অধিকাৰ, এই অধিকাৰ খতম হ'লেহেঁতেন, এইটো আমাৰ ৰাষ্ট্ৰৰ অধিকাৰ হ'লেহেঁতেন। তৃতীয় কাৰণটো হৈছে NRCৰ সম্পূৰ্ণ দাবী, আমি চলুচন বিচাৰোঁ, সমস্যা নহয় সমাধান বিচাৰোঁ। গতিকে তাৰ ওপৰত ভিত্তি কৰি এই দাবীকেইটা উত্থাপন কৰি আজি দুদিনীয়াকৈ ইয়াত অৱস্থান ধৰ্ম পালন কৰিছে ভোটাৰ। আমি দুদিনীয়াকৈ কৰিছোঁ ভোটাৰ্ছ পাৰ্টি ইণ্টাৰনেশ্যনেলৰ নেতৃত্বত এয়া চলি আছে। তেওঁলোকৰ NRC আৰু তেওঁলোকৰ যিসমূহ দাবী আছে এই দাবীসমূহৰ বাবে এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে, আৰু ইতিমধ্যে ইয়াত অসম সংগ্ৰামী মঞ্চৰ প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু ভিডিঅ' জাৰ্নেলিষ্ট দীপাংকৰক দেখুৱাবলৈ অনুৰোধ কৰিছোঁ যে ইতিমধ্যে বহু লোক ইয়াত আহি উপস্থিত হৈছে, মহিলা পুৰুষ যিসকল যুৱক যুৱতী ইতিমধ্যে ইয়াত আহিছে, ভিন্ন ঠাইৰ পৰা অসমৰ ইয়াত আহিছে আৰু প্ৰতিবাদ সাব্যস্ত কৰিছে। তেওঁলোকৰ দাবীসমূহ মূলতঃ তেওঁলোকৰ দাবীসমূহ পালন যিসমূহ এই অধিৱেশনত তেওঁলোকৰ দাবীসমূহৰ কথা উল্লেখ কৰিবলৈকে তাকে লৈ তেওঁলোকে এই ধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে। আৰু ইতিমধ্যে অসম সংগ্ৰামী মঞ্চও ইয়াত প্ৰতিবাদ সাব্যস্ত কৰা দেখিবলৈ পোৱা গৈছে। আৰু আমি তেওঁলোকৰ কি দাবী এই দাবীসমূহৰ বিষয়ে আমি জানিবলৈ চেষ্টা কৰিম, যিহেতু আজিৰে পৰা গ্ৰীষ্মৰ অধিৱেশন আৰম্ভ হৈছে আৰু অধিৱেশন আৰম্ভ হোৱাৰ লগে লগে দিছপুৰ লাষ্ট গেট উত্তাল কৰি তোলা হয়। আৰু তেওঁলোকৰ যিসমূহ দল সংগঠনৰ দাবী আছে সেই দাবীসমূহ তেওঁলোকে এই দিছপুৰ লাষ্ট গেটত তেওঁলোকে ধৰ্ণা বহে, অৱস্থান ধৰ্মঘটত বহে, আৰু তাৰ পৰা তেওঁলোকে জানিবলৈ চেষ্টা কৰে তেওঁলোকৰ দাবীসমূহ তেওঁলোকে যাতে যি মজিয়াত সদনৰ মজিয়াত উত্থাপন হয় তাৰ বাবে তেওঁলোকে এই ধৰণে দল সংগঠনসমূহে প্ৰতিবাদ সাব্যস্ত কৰে। অসম সংগ্ৰামী মঞ্চৰ ইতিমধ্যে লোকসকল আমাৰ লগত উপস্থিত আছে। আপোনালোকে আজি কি কি দাবী লৈ এই প্ৰতিবাদত বহিছে? অসমৰ বহু সমস্যা আছে, কিন্তু এইখন বিধানসভাৰ মজিয়াৰ পৰা আমি বিচাৰিছোঁ 5টা সমস্যা সমাধান কৰক। প্ৰথমতে 122 বছৰত অসমৰ যিটো বানাক্ৰান্ত এই বান সমস্যা সমাধানৰ বাবে এই ৰাষ্ট্ৰীয় সমস্যা হিচাপে ঘোষণা কৰিবলৈ দিল্লীক বাধ্য কৰক, আৰু কেন্দ্ৰীয় চৰকাৰক বাধ্য কৰক যে বানপীড়িত ৰাজ্যৰ বাবে তেওঁলোকে দিল্লীৰ পৰা 5,000 কোটি টকা তেওঁলোকে আনক, আৰু বানপীড়িত ৰাজ্যৰ সকলো সমস্যা সমাধানৰ বাবে তেওঁলোকে ব্যৱস্থা গ্ৰহণ কৰক বিধানসভাৰ মজিয়াত। আমি দাবী কৰিছোঁ 2009 চন 10 বছৰ হৈ গ'ল,
দহ বছৰ হৈ গ'ল গুৱাহাটীত পানী যোগানৰ বাবে চাৰিটা প্ৰকল্প লৈছিলে। সেই প্ৰকল্পকেইটা খোৱা পানীৰ বাবে আজি হাহাকাৰ মহানগৰীবাসী। সেই খোৱা পানীৰ কাৰণে চাৰিটা প্ৰকল্প তাৎক্ষণিকভাৱে যাতে কাৰ্যকৰী কৰে সেইটো আমি দাবী কৰিছোঁ। আৰু ইতিমধ্যে যিসকল টেট শিক্ষক 41,000 টেট শিক্ষক ঠিকা ভিত্তিত ৰাখিছে, শিক্ষকক ঠিকাত ৰখাটো উচিত নহয়। আমি কৈছোঁ আজি বিধানসভা মজিয়াত তেওঁলোকে নিয়মীয়াকৰণ কৰক, তেওঁলোকক নিয়মীয়াকৰণ কৰি তেওঁলোকক শিক্ষকসকলক মৰ্যাদা দিয়ক। আৰু 2014 চনত এখন আইন হৈছিলে, এই আইনখন হৈছিল যে পদ ব্যৱসায়ীসকলক সংস্থাপন দিয়াৰ ক্ষেত্ৰত পদ ব্যৱসায়ীসকলক ব্যৱসায় কৰাৰ কাৰণে তেওঁলোকক স্থান দিয়া এখন আইন হৈছে। গুৱাহাটীত 41,000 পদ ব্যৱসায়ী আছে, এই পদ ব্যৱসায়ীসকলৰ প্ৰাপ্য অধিকাৰ যাতে এই বিধানসভাই তাৎক্ষণিকভাৱে দিয়ে সেইটো আমি দাবী উত্থাপন কৰিছোঁ। ইয়াৰ লগে লগে গুৱাহাটীৰ 81,000 মানুহৰ পৰা, ভূমিহীন মানুহৰ পৰা কুবুলা লৈ থৈছে যে একতা পাঁচকোচা মাটি দিম বুলি। সেই গুৱাহাটীৰ ভূমিহীন মানুহক একতা পাঁচকোচা মাটি দিয়াৰ কাৰণে আমি দাবী কৰিছোঁ। পাঁচটা দাবীত আমি বিধানসভাৰ মজিয়াত উত্থাপন কৰিছোঁ, মেমৰ নাম দিব খুজিছোঁ যাতে তেওঁলোকে এই দাবীকেইটা কাৰ্যকৰী কৰে। আৰু নিশ্চয়কৈ গুৱাহাটীৰ মূল এই সমস্যা, এই পাঁচটা সমস্যাক লৈ অসম সংগ্ৰামী মঞ্চ এইদৰে প্ৰতিবাদত বহিছে। আৰু মুঠৰ ওপৰত ক'ব লাগিব যে এই প্ৰতিবাদসমূহ তেওঁলোকে কৰিছে আৰু অসমৰ আৰু তথা ৰাইজৰ যিসমূহ সমস্যা, এই সমস্যাসমূহ যাতে যি ওপৰলৈ আহে আৰু বিধানসভাৰ মজিয়াত যাতে এই সমস্যাসমূহে মান্য পায় আৰু তাৰ বাবে এইধৰণে প্ৰতিবাদ সাব্যস্ত কৰিছে দিছপুৰ লাজগেট। এনেধৰণে বিভিন্ন দল সংগঠনে প্ৰতিবাদ মুখৰ হৈ পৰিছে গুৱাহাটীৰ লাজগেট, দিছপুৰৰ লাজগেট। আজিৰ পৰা গ্ৰীষ্মকালীন অধিৱেশন আৰম্ভ হৈছে বিধানসভাৰ আৰু তাৰ লগে লগেই দেখা পোৱা গৈছে যে বিভিন্ন দাবী লৈ দিছপুৰ লাজগেট উত্তাল কৰিছে বিভিন্ন দল সংগঠনে। বানপানীৰ পৰা আৰম্ভ কৰি টেট শিক্ষকসকলক নিয়মীয়াকৰণ কৰাৰ দাবীক লৈ বৰ্তমান উত্তাল হৈ পৰিছে দিছপুৰৰ লাজগেট। স্মিতা, আপোনাক ধন্যবাদ জনাইছোঁ।